নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আবৃত্তি কৰিবলৈ লৈছোঁ হীৰেণ ভট্টাচাৰ্যদেৱৰ কবিতা ভোগালী আৰু ব্যৰ্থতা। ভোগালী। তুমিতো জানাই এই কবিৰ আৰু একো নাই। তুমিতো জানাই এই কবিৰ আৰু একো নাই। এটাই মাথো কামিজ তাইৰো চিগু চিগু চিলাই। প্ৰেম নিশ্চয় এনেকুৱাই, প্ৰেম নিশ্চয় এনেকুৱাই। আৱৰণ খুলি হৃদয় জোৰাই, হৃদয় জোৰাই। ব্যৰ্থতা। বিবৰ্ণ ৰাতিটো এনেদৰে কোলাত লৈ সি বহি আছে। বিবৰ্ণ ৰাতিটো এনেদৰে কোলাত লৈ সি বহি আছে। যেন সদ্যমৃত এটি সন্তান। ব্যৰ্থতাৰ আন নাম কি মই নেজানো। ব্যৰ্থতাৰ আন নাম কি মই নেজানো। হয়তো এখন অনুজ্জ্বল আকাশ। কোনে জানে, কোনে জানে আকাশৰ ক'ত থোপ খাই থাকে ইমান এন্ধাৰ। ধন্যবাদ।